আৰু তাৰ পিছতে আটগাঁওত উপস্থিত হয় মুখ্যমন্ত্রী গৰাকী আটগাঁওৰ আৰক্ষী ছাউনীত উপস্থিত হয় মুখ্যমন্ত্রী গৰাকী আটগাঁওৰ আৰক্ষী ছাউনীৰ ভূমি পূজন কৰে আটগাঁওত গুৱাহাটী আৰক্ষী ছাউনীৰ ভূমি পূজন কৰাৰ সমান্তৰালভাৱে আৰক্ষী ছাউনীৰ বহুকেইটা ঘোষণা কৰে 544.55 কোটি টকাৰে নিৰ্মাণ হ'ব আৰক্ষী ছাউনী এই ভূমি থাকিব আৰক্ষী নিজা পেৰেড গ্ৰাউণ্ড আৰক্ষী ছাউনীত থাকিব অফিচ বেৰেক থাকিব পুলিচ মেমৰিয়েল থাকিব স্কুল মন্দিৰ থাকিব এইখিনি কথাও ঘোষণা কৰিছে মুখ্যমন্ত্রী গৰাকী গুৱাহাটীত অপরাধ রোধৰ লক্ষ্য চৰকাৰ চৰকাৰে আনিব সিসিটিভি সংস্থাপন আইন 500 কৈ বেছি কৰ্মচাৰী থকা দোকানত সিসিটিভি লাগিব এপ্ৰিলত বিধানসভাত নতুন বিল আনিব চৰকাৰে গুৱাহাটীৰ সুৰক্ষাৰ ক্ষেত্ৰত এই বিধেয়ক হ'ব মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আজি মুখ্যমন্ত্রী গৰাকীয়ে বহুকেইটা ঘোষণা কৰে আৰু তাৰ ভিতৰত এইকেইটা ঘোষণা গুৰুত্বপূৰ্ণ আছিল আৰক্ষী ছাউনীত উপস্থিত হৈ যিহেতু বহুকেইটা ঘোষণা ইতিমধ্যে কৰিছে বিশেষভাৱে আৰক্ষীৰ বিদ্যালয়ৰ কথা কৈছে বা মন্দিৰৰ কথা কৈছে কাৰ্যালয়ৰ কথা কৈছে কাৰণ প্ৰায়খিনি আৰক্ষী চকী যিহেতু ভাড়া ঘৰত আছে গতিকে মুখ্যমন্ত্রী কৈছে যে অতি কম সময়ৰ ভিতৰতে ভাড়া ঘৰৰ পৰা স্থানান্তৰ কৰা হ'ব নিজাকৈ তেওঁলোকৰ ভৱন থাকিব নিজাকৈ তেওঁলোকৰ কাৰ্যালয় থাকিব অৰ্থাৎ আৰক্ষী চকী থাকিব ঠিক সমান্তৰালভাৱে সুৰক্ষাৰ ক্ষেত্ৰত বিধেয়ক আনিব আৰু চিচিটিভি ভিজুৱেলছ জমা থাকিব লাগিব 3 মাহৰ গতিকে তাৰ বাবে চিচিটিভি সংলগ্ন কৰা হ'ব কিন্তু এইখিনি এটা কথা উল্লেখ কৰিব পাৰি যে চিচিটিভিৰ যি কথা পূৰ্বতেও ঘোষণা কৰা হৈছিলে যে স্মাৰ্ট চিটি ৰূপে যেতিয়া গঢ় দিয়া হ'ব গুৱাহাটী মহানগৰীত গতিকে ঠায়ে ঠায়ে চিচিটিভি হ'ব কিন্তু সেই চিচিটিভিসমূহ কিমান কাৰ্যক্ষম সেয়া কিন্তু বারম্বার আসলে সেই ক্ষেত্রত দেখবলে পাওয়া যায় যে বিফল হয় ফ্লাইওভার তলত সিসিটিভি হোক বা যিমানখিনি সিসিটিভির কথা কোয়া হয়েছে গতিকে কিমান কার্যক্ষম হব মুখ্যমন্ত্রীগুলো ঘোষণা করেছে তারপরই 500 অধিক কর্মচারী থাকা দোকান সমূহতো সিসিটিভি লাগিব গতিকে সিসিটিভির কথা ইতিমধ্যে কৈছে 3 মাহৰ ভিজুয়ালসও জমা থাকিব লাগিব সিসিটিভিত গুৱাহাটীত অপরাধ অলপ ডিসেম্বর মাহত বাড়িছিল এতিয়া আরক্ষী বিভাগে কঠোর পদক্ষেপ লৈছে আৰু আমি এবাৰ এটা গুৱাহাটীত নতুন আইন কৰিব গৈ আছো যে যিমান কমাৰ্চিয়েল দোকানৰ যদি 5 জনতকৈ অধিক এমপ্লয়ী আছে তেওঁলোকে এটা চিচিটিভি লগাবই লাগিব হায়দৰাবাদত আজি 4 লাখ চিচিটিভি আছে তাৰ মূল কাৰণটো হ'ল যে জনসাধাৰণে সহযোগ কৰে চৰকাৰে 4,000, 2,000, 3,000 যিমান চিচিটিভি লগাব কিন্তু আমি এখন আইন পাছ কৰিম অহা বিধানসভাত য'ত যদি কোনো এটা দোকানৰ 5টাতকৈ অধিক কৰ্মচাৰী তাৰমানে দোকানখন অলপ অৱস্থা সম্পন্ন তেতিয়াহ'লে আমি দিয়া স্পেচিফিকেশ্যন মতে তেওঁলোকে এটা চিচিটিভি ল'বই লাগিব হায়দৰাবাদত চৰকাৰে লগাইছে 4,000 পাব্লিকে লগাইছে 3,96,000 তাৰমানে ক্ৰাইমটো অকল পুলিচ নহয় আমি সকলোৱে সহযোগিতা কৰিব লাগিব গতিকে এই আইনখন এপ্ৰিলত আহিব য'ত নেকি 5টাতকৈ যদি যিকোনো ইভেন গভৰ্ণমেণ্ট অফিচৰ যদি 5 জনতকৈ বেছি এমপ্লয়ী হয় তেওঁলোকৰ নিজৰ খৰচত সেই বিভাগৰ নিজৰ খৰচত ৰাস্তাৰ ফালে মুখ থকাকৈ তেওঁলোকে এটা চিচিটিভি লগাব লাগিব আৰু চিচিটিভিটো চৰকাৰৰ এপ্ৰুভ হ'ব লাগিব নিজে এটা যিকোনো কোম্পানী লৈ আহিলে নহ'ব 3 মাহৰ ষ্টৰেজ থকা চিচিটিভি হ'ব লাগিব গতিকে এইটো কৰি দিলে মই ভাবোঁ যে অহা বছৰ ডিচেম্বৰলৈকে গুৱাহাটীত আমাৰ প্ৰায় 1 লাখৰ ওচৰা ওচৰি চিচিটিভি হৈ যাব।